গুৱাহাটী মহানগৰ নিচিনা এটা ঠাইত উন্নয়ন বুলি একোৱেই নাই। ৰাস্তা পদূলিটো আপুনি দেখিলে আমাৰ গাঁৱৰ ৰাস্তাতকৈ বেয়া। পাইছে ৰাইজে কি কি বিচাৰিছে? নহয় চাওকচোন, গুৱাহাটী মহানগৰ নিচিনা এটা ঠাইত উন্নয়ন বুলি একোৱেই নাই। ৰাস্তা পদূলিটো আপুনি দেখিলে আমাৰ গাঁৱৰ ৰাস্তাতকৈ বেয়া, আৰু মানুহৰ ঘৰে ঘৰে এতিয়াও পানী জমা হৈ আছে। গতিকে এনেকুৱা ধৰণৰ এখন স্মাৰ্ট চিটি বিজেপি চৰকাৰে বনাইছে যিখনৰ বিষয়ে ক'বলৈ আচলতে লাজ লাগে। গতিকে এই মুহূৰ্তত আমাৰ মূল কথাটো হ'ল যে কেনেকৈ গুৱাহাটী মহানগৰক বানমুক্ত কৰিব পাৰি, কৃত্ৰিম বানপানীৰ পৰা মুক্ত কৰিব পাৰি, কেনেকৈ এটা কম্প্ৰেহেনচিভ ড্ৰেইনেজ প্ৰজেক্টৰ ব্যৱস্থা কৰিব পাৰি, আৰু কেনেকৈ গুৱাহাটী মহানগৰখনক চিৰকালৰ কাৰণে এনেকুৱা ধৰণৰ কৃত্ৰিম বানপানীৰ পৰা উদ্ধাৰ কৰিব পাৰি, তাৰ কাৰণে চৰকাৰক হেঁচা দিয়াটোৱে মূল কাম। আৰু তাৰ কাৰণে মই প্ৰতিটো অলিয়ে গলিয়ে ঘূৰি ফুৰিছোঁ, চাই লৈছোঁ, গোটেই বস্তুখিনি বুজি লৈছোঁ, যাতে অসম বিধানসভাত এই প্ৰশ্নবিলাক উত্থাপন কৰিব পাৰোঁ, আৰু অসম বিধানসভাত যাতে জোৰদাৰভাৱে এই প্ৰশ্নবিলাক উত্থাপন কৰি গুৱাহাটী মহানগৰৰ বানপানী সমস্যাৰ সমাধানৰ কাৰণে যাতে এটা ব্যৱস্থা ল'বলৈ চৰকাৰক বাধ্য কৰিব পাৰোঁ। ৰাইজে কেনেধৰণৰ সমস্যাৰ কথা জ্ঞাত আপোনাক জনাইছে? আপোনালোকে নিজে দেখিছে যে মানুহৰ ঘৰৰ ভিতৰত পুৰা পানী সোমাই গৈছে, মানুহে এতিয়া পানী সিঁচি আছে, কোনো ল'ৰা ছোৱালী বাহিৰলৈ ওলাব পৰা নাই, ঘৰৰ ভিতৰত আবদ্ধ হৈ আছে, আৰু এতিয়াও পানী ঘৰৰ ভিতৰত সোমাই আছে, অথচ চৰকাৰৰ কোনো খা খবৰ নাই। গতিকে মানুহৰ প্ৰতিক্ৰিয়া কি হ'ব নিশ্চয় আমি সকলোৱে বুজি পাইছোঁ।